नमस्कार आसाम एक्सप्रेस 24 চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅত মই মধুস্মিতা বৰুৱা আৰু এই মুহূৰ্তত এক চাঞ্চল্যকৰ খবৰ কলিয়াবৰ জখলাবন্ধা এনআরএল পাম্পত ৰখাই থোৱা ট্ৰাকৰ ভিতৰত মৃতদেহ উদ্ধাৰ পাঁচছলাৰ পৰা নুমনিকৰ অভিমুখে যোৱা NL02N8903 নম্বৰৰ 10 চকীয়া গেছ গাড়ীখন জখলাবন্ধা এনআরএল ডিপুত নিখা ৰখাই থোৱা অৱস্থাত পোৱা লগত অহা অন্য এজন চালকে গাড়ীখনৰ ভিতৰত ধুবুরী রহিস আলী নামৰ চালকজন মৃত অৱস্থাত গাড়ীৰ ভিতৰত শুই থকা দেখা পায় লগে লগে এনআরএল পাম্পৰ কৰ্মকৰ্তা খবৰ দিয়াত অঞ্চলটোত এক হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হয় পিছত জখলাবন্ধা আৰক্ষী উপস্থিত হৈ উক্ত ঘটনাৰ তদন্ত আৰম্ভ কৰে আই ৰাতিপুৱা এত কিছু মিলি মই যাব বিচাৰিছো মই গাড়ীখন চাইছো চোৱাৰ পিছত মই গাড়ীখন চাই কৰি মাতিছো এনেকুৱা দৰজাত মাৰিছো নাই শুনা মুখেদি চিলাই চিলাই মাতিছো শুনা নাই পিছত মই খিৰিকী খুলি ভিতৰত সোমাইছো ভিতৰত সোমাই মানুহটো হিলাইছো হিলা নাই টান হৈ গ'ল পিছত মই দৰজা খুলি ভিতৰত একো একো ভিতৰত সোমাই গ'লো সোমাই গৈ মাতিছো যিকোন নাই কি মানুহজনৰ নামটো কি আছিল মানুহজনৰ নামটো আছিলে ৰহিস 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 আলী কোৰ মানুহ ধুবুৰী ধুবুৰী মানুহ আজি মানুহটো কিবা তেনেকে গাত দাগ চাগ কিবা আছে নেকি তেনেকে কিবা দাগ চাগ মই তেনেকুৱা ভালকৈ চোৱা নাই ক'ত পাইছিলে গাড়ীখন গাড়ীখন আহিছিলে আপোনাৰ পাছৰ পৰা ক'ত যাব নুমলিগড় কি আছিলে গাড়ীখনত গেছ চিলিণ্ডাৰ লোড আছিলে বহুতদিনে খালী খালী অঁ এই মানুহটো মুখৰ পৰা কিবা তেনেকৈ মুখৰ পৰা আমাৰ তেনেকৈ মুখটো ফুলি আছে আৰু অলপ অলপ তেজ দেখা যায় তেনেকৈ তেজ ওলাইছে ন অলপ অলপ দেখা যায় নে আপোনাক আৰু কি পোহানক জনাইছে নাই তেনে থানাত কিবা জনাইছে নাই থানাত জনা নাই এতিয়া মই পাম্পৰ মেনেজাৰক জনাইছোঁ পাম্পত যদি গাড়ী আছে জনাব লাগিব জনালোঁ এতিয়া আপোনালোকে কি কৰে মেনেজাৰে কি কৰে কিমান সময় হৈছে জনাব মই অহা ইয়াত 40-50 মিনিটমান হ'ল 1 ঘণ্টামান হ'ল ইয়াত অহা আহি পেলাই খবৰ লৈছিলোঁ আহি পিনি মই মাতিছোঁ উঠা নাই তাৰপিছত মই গম পাইছোঁ এইখন কেতিয়া আহিছিলে এইখন ৰাতি আহিছে ৰাতি আহিছে অকলে আছিলে ন মানুহজন মানুহজন অকলে আছিলে হেণ্ডিমেন আছিল নাই হেণ্ডিমেন নাই ঘটনাটো ঘটনাটো মানে প্ৰায় 10 মিনিটমানৰ আগতে আমাক ডিউটিজনে জনাইছে যে এনআরএলতে টেংকাৰখনতে গাড়ী এজন গাড়ীতে মানুহ এজন মৰি আছে বুলি ক'লে আহি চাই মানে পালোহি পাই পিনি দৰ্জাখন খোলা আছে তেতিয়া চালোঁ যে হয় মানুহ এটা ওপৰলৈ মূৰ কৰি মৰি আছে মানে দেখাত কেনেকৈ হৈছে মানুহটো কিবা মাৰ্ডাৰ হ'ব পাৰে নে নেচাৰেল ডেথ অনুভৱ কৰিব পৰা নাই এতিয়া মানুহটো শুই থকাটো ওপৰলৈ মূৰ কৰি হয় মৰি আছে মানুহজনৰ নাম কি মানুহজনৰ নামটো এতিয়ালৈকে জনা নাই গম পোৱা নাই একো গম পোৱা নাই সেইবিলাক চোৱা মেলা হোৱা নাই অফিচাৰ আহিছে অ'চি ছাৰো আহি আছে আৰু মেজিষ্ট্ৰেট ছাৰো আহি আছে মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰ ডি অটোজন হোণ্ডা ডিলাৰ আৰ ডি মটৰ্ছৰ অন্য এক সংযোজন আৰ ডি অটোজন হোণ্ডা ডিলাৰত আপুনি একেলগে পাব চেলছ চাৰ্ভিচ স্পেয়াৰ ইঞ্চুৰেঞ্চৰ বিশেষ সুবিধা তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা অকল সিমানেই নহয় শাৰদীয় পূজা উপলক্ষে অক্টোবৰ মাহত আপুনি বাইক বা স্কুটি ক্ৰয় কৰিলে পাব আকৰ্ষণীয় পুৰস্কাৰ ইয়াৰোপৰি চাৰ্ভিচিঙত ডিচেম্বৰ মাহলৈকে আছে 100% ৰেহাই 5% স্পেয়াৰ পাৰ্টছত ৰেহাইৰ ব্যৱস্থা গতিকে পলম কিয় কৰিছে আজিয়ে যাওক আৰ ডি অটোজন হোণ্ডা ডিলাৰলৈ আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ দুচকীয়া বাহন আমাৰ ঠিকনা ডিমৰুগুৰি নিয়েৰ কালী মন্দিৰ আমাৰ যোগাযোগ নম্বৰ 6001998531 9613061979 ইমেইল আইডি mail.rdautojon@gmail.com